অসমৰ অলিয়ে গলিয়ে চহৰে নগৰে পেটপিটাই ফুৰিছে মৃত্যুদূতে। মৃত্যুদূতৰ ৰূপত গৰম। ইতিমধ্যে মৃত্যু 21 জন। ভাবিব নোৱাৰাকৈ ৰাজ্যত বৃদ্ধি পাইছে গৰমৰ উত্তাপ। সৎ বক্সলে পৰিণত হৈছে ঘৰবোৰ। কাম নকৰা হৈছে বিজুলী পাংখাৰ বতাহ। খৰিৰ হাত পেলাব পৰা নাই গছতল কিবা বাঁহতলি। শীতল পানীলৈ আগ্ৰহ কমিছে জনতা। ভূতৰ ওপৰত দানৱ পৰা দি ইফালে বিদ্যুতৰ লুকাভাকু। ইফালে অসমৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই দিছে ভয়ংকৰ ভৱিষ্যৎবাণী। অসমত গৰমে ভংগ কৰিব অভিলেখ। আজিৰ দিনটোত অসমত গৰমৰ তাপমান 37 ডিগ্ৰীৰ পৰা 40 ডিগ্ৰী। কিন্তু এই তাপমান হ্ৰাস পোৱাৰ বিপৰীতে আগন্তুক সময়ত 5ৰ পৰা 7 ডিগ্ৰীলৈ বৃদ্ধি পাব গৰম। অৰ্থাৎ আজিৰ দিনটোত যদি গৰমৰ তাপমান 40, তেন্তে আগন্তুক সময়ত এই তাপমান বৃদ্ধি হ'বগৈ 45ৰ পৰা 47 ডিগ্ৰী। আৰু অসমত যদি গৰমৰ তাপমান 45 ডিগ্ৰী হয়, তেন্তে ভয়ংকৰ তাপমানত জীৱৰ যে প্ৰাণবায়ু ওলাই যাব সেয়া খাটাং কথা। ইফালে দেশত আজিৰ দিনটোলৈকে অতিমাত্ৰা গৰমৰ বাবে 21 জন লোকৰ মৃত্যু। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24। অসমৰ অলিয়ে গলিয়ে চহৰে নগৰে পেটপিটাই ফুৰিছে মৃত্যুদূতে। মৃত্যুদূতৰ ৰূপত গৰম। ইতিমধ্যে মৃত্যু 21 জন। ভাবিব নোৱাৰাকৈ ৰাজ্যত বৃদ্ধি পাইছে গৰমৰ উত্তাপ। সৎ বক্সলে পৰিণত হৈছে ঘৰবোৰ। কাম নকৰা হৈছে বিজুলী পাংখাৰ বতাহ। খৰিৰ হাত পেলাব পৰা নাই গছতল কিবা বাঁহতলি। শীতল পানীলৈ আগ্ৰহ কমিছে জনতা। ভূতৰ ওপৰত দানৱ পৰা দি ইফালে বিদ্যুতৰ লুকাভাকু। ইফালে অসমৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই দিছে ভয়ংকৰ ভৱিষ্যৎবাণী। অসমত গৰমে ভংগ কৰিব অভিলেখ। আজিৰ দিনটোত অসমত গৰমৰ তাপমান 37 ডিগ্ৰীৰ পৰা 40 ডিগ্ৰী। কিন্তু এই তাপমান হ্ৰাস পোৱাৰ বিপৰীতে আগন্তুক সময়ত 5ৰ পৰা 7 ডিগ্ৰীলৈ বৃদ্ধি পাব গৰম। অৰ্থাৎ আজিৰ দিনটোত যদি গৰমৰ তাপমান 40, তেন্তে আগন্তুক সময়ত এই তাপমান বৃদ্ধি হ'বগৈ 45ৰ পৰা 47 ডিগ্ৰী। আৰু অসমত যদি গৰমৰ তাপমান 45 ডিগ্ৰী হয়, তেন্তে ভয়ংকৰ তাপমানত জীৱৰ যে প্ৰাণবায়ু ওলাই যাব সেয়া খাটাং কথা। ইফালে দেশত আজিৰ দিনটোলৈকে অতিমাত্ৰা গৰমৰ বাবে 21 জন লোকৰ মৃত্যু। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।